আজির ভিডিওটো চাই আপোনাৰ জোশ নহাকে থকা নাই, নিশ্চয় জোশ আহিছে। যিখিনি ল'ৰা ছোৱালী অসম পুলিচত মানে কামাণ্ডোত যাম বুলি ভাবি আছিলে, বিশেষকৈ অসম পুলিচৰ বাবে ইণ্টাৰভিউ যিহেতু চলি আছে, সকলো ল'ৰা ছোৱালীয়ে বহুত বেছি জোশৰ প্ৰয়োজন। এই ভিডিঅ'টো কিয়, আৰু এনেকুৱা এটা ভিডিঅ' আপোনালোকে চাব পাব, যিটো ভিডিঅ' চোৱাৰ পিছত আপোনালোকৰ এনেকুৱা লাগিব যে অসম পুলিচ কোনো পধ্যে একদমেই নৰ্মেল নহয়, বহুত বেছি ষ্ট্ৰং হয়। বিশেষকৈ যিখিনি ল'ৰা ছোৱালীয়ে ইণ্ডিয়ান আৰ্মিত যাম বুলি ভাবি আছিলে বা পেৰামিলিটেৰীত যাম বুলি ভাবি থাকে, তেওঁলোকে যদি সেই ভিডিঅ'টো চাই তেনেহ'লে এনেকুৱা জোশ পাব, এনেকুৱা আপোনালোকৰ অসম পুলিচৰ কামাণ্ডো হ'বলৈ মন যাব। প্ৰথমতে আপোনালোকে চাই লওক সেই ভিডিঅ'টো, ডেছক্ৰিপশ্যনত দিয়া আছে। এই ভিডিঅ'টো মই এইকাৰণে বনাই দিছোঁ জানো আপোনালোকে সেই ভিডিঅ'টো পাই, ডেছক্ৰিপশ্যনত গৈ আপোনালোকে ভিজিট কৰক আৰু সেই ভিডিঅ'টো চাওক, ধুনীয়া জোশ পাব, বম জোশ।